নমস্কাৰ সন্মানীয় কৃষক বন্ধুসকল মই হাতীম আজি আপোনালোকলৈ অন্য এক ধৰণৰ ভিডিঅ' দিম বুলি ভাবিছোঁ তো আজি মোৰ ঘৰতে মই আপোনালোকক ভিডিঅ' এখন কৰি দেখুৱাবলৈ আগবাঢ়িছোঁ যে সৰু তামোলৰ গছত কেনেকৈ আমি তামোল লগাব পাৰোঁ আৰু তামোল যাতে সৰু গছতে লাগে মোটামুটি ধৰক তিনি বছৰতে যাতে গছৰ পৰা আমি তামোল বাৰীখিনি বিক্ৰী কৰিব পাৰোঁ তাৰ বাবে আমাৰ তামোল বাৰীখন কেনেকুৱা হ'ব লাগিব তো সবিশেষ মই আপোনালোকক জাষ্ট এ টু জেড কথাখিনি মই কৈ দিম কথা হ'ল আপোনালোকে মোৰ ভিডিঅ'খন আৰম্ভণিৰ পৰা শেষলৈকে চাব চালেহে আপোনালোকে গম পাব যে মই কি কি পৰিচৰ্যা বা নতুন পদ্ধতি অৱলম্বন কৰিছোঁ ত' কথা হ'ল চাওক আপোনালোকে এতিয়া ৰোৱনি পথাৰ খালী কৰি ঘৰলৈ আনিলোঁ ধানখিনি একদম পূৰা ধান ভঁৰালিত ভৰাই থ'লোঁ তাৰ মুহূৰ্তত আমাৰ যিখিনি খেৰাৰ আৱৰ্জনা যিখিনি থাকিল সেইখিনি আমি যাতে ঘৰখন চাফা কৰি ৰাখিব পাৰোঁ চাফ চিকুণৰ ক্ষেত্ৰত তাৰ কাৰণে মই সেই আৱৰ্জনাখিনি মই অলৰেডি এই তামোলৰ পুলিৰ চাৰিওফালে এনেকৈ ধুনীয়াকৈ দি দিছোঁ চাওক আপোনালোকে নিশ্চয় চাই আছে এনেকৈ আপোনালোকে তামোলৰ গছখিনিক যতন কৰিব যাতে সৰু তামোল গছতে এনেকৈ তামোল ধৰে আপোনালোকৰ গছতো তাৰ কাৰণে মই যিখিনি আপোনালোকক পদ্ধতি শিকাই তুলি সেই পদ্ধতি অৱলম্বন কৰিব লগতে মই আপোনালোকক যিখিনি কথা ক'ম সেইখিনি কথা আপোনালোকে অৱলম্বন কৰিব লাগিব আপোনালোকে তামোল খেতিৰ মাজত আপোনালোকে অলৰেডি লেবু টেঙাৰ গছ ৰুব পাৰিব সেই নেমু টেঙা গছখিনি আপোনালোকে মাজে মাজে ৰুই দিব তাৰ লগত আপোনালোকে কি কৰিব আপোনালোকৰ যদি ঘৰৰ আশে পাশে কিবা বেলেগ আৱৰ্জনাও আছে আপুনি তামোল গছৰ খেতিত একদম পূৰা দি দিয়ক তামোলবাৰীত যাতে ঘাঁহ উঠিব নোৱাৰে তামোল খেতিত ঘাঁহ উঠিলে কিন্তু সেই ঘাঁহ কিন্তু গছৰ যিখিনি সাৰ পাবলগা সাৰ সেইখিনি নষ্ট কৰি দিয়ে তাৰ কাৰণে আপোনালোকক লাগিব গোবৰ গোবৰ আপোনালোকে ধৰক এক বিঘা মাটি তামোলৰ বাগান বা তামোলৰ খেতি যদি কৰিছে তেনেহ'লে আপোনালোকৰ এক গাড়ীৰ পৰা দুই গাড়ী গোবৰ আপোনালোকে দি তাৰপিছত ওপৰত দি এনেকৈ আপোনালোকে এই খেৰৰ যিখিনি আৱৰ্জনা থাকে সেইখিনি ওপৰতে একদম পূৰা দি দিব চাব যে একৰ পৰা দুই বছৰ যোৱাৰ পিছত গছ গছখিনি তাৰমানে একদম পূৰা ডঙৰ ডাঙৰ দীঘল হ'বলৈ আৰম্ভ কৰিব আৰু অলপ দিনৰ ভিতৰতে তামোল গছত তামোল লাগিব আৰু আপোনালোকে বজাৰলৈ বিক্ৰী কৰিব পাৰিব চাওক এই নিজা ঘৰত থকা গৰুহালৰ এই চাওক এইবিলাক এয়া গৰুখিনি বান্ধি দিয়া হৈছে ইয়াত যিখিনি গোবৰ ওলাব সেইখিনি আমি তামোল খেতিৰ মাজত দি দিম যিখিনি খেৰৰ তাৰমানে লেতেৰা আৱৰ্জনা বস্তু আছে সেইখিনিও তামোলৰ পুলিখিনিৰ আশে পাশে দি দিব লাগিব আপোনালোকক পিছৰ ভিডিঅ'লৈ মই আপোনালোকক দেখুৱাম যে মই ইয়াত আপোনালোকক আজি দেখুৱাই আছোঁ কেঁচু সাৰ ইয়াত মই কেঁচুসাৰ বনাবৰ কাৰণে আৱৰ্জনাখিনি থৈ দিছোঁ এয়া চাওক আপোনালোকে গোহালিৰ পিছফালে দি একদম পূৰা পাইপ লগাই দিয়া হৈছে গুৰুৱে যিখিনি পেচাব কৰি আছে সেইখিনি ইয়াত পৰি আছে আৰু সেই পেচাবৰ বলত সেই আৱৰ্জনাৰ ওপৰত পৰাৰ পিছত যিখিনি মল মূত্ৰ জমা হৈ আছে তাৰ তলতে কিন্তু কেঁচুসাৰ প্ৰস্তুত হৈ আছে সেই কেঁচুসাৰখিনি মই খেতিত দিবৰ কাৰণে প্ৰস্তুতি ল'ম ত' কথা হ'ল আপোনালোকে চেনেলৰ নতুন হৈ আছে যদি তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব কাষত থকা বেলাইকণখন অন কৰিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে পাই থাকিব ভিডিঅ' চাই কেনে লাগিছে মোক কমেণ্টত জনাব বন্ধুসকল মই আৰু বিশেষ কথা নাপাতো আপোনালোকৰ মাজৰ পৰা এটা মানে সৰু এটা টিপছ মই আপোনালোকলৈ পঠিয়াই লওঁ এইখিনি কৈ মোৰ ভিডিঅ' আজি সমাপ্ত মাৰিছোঁ ধন্যবাদ